মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ সময় পাঠটি আৰম্ভ কৰিব লৈছোঁ। সময়নো কি আৰু সময় কিদৰে জোখা হয় সেই সম্পৰ্কে জানিব যাওঁতে আমি কেইটামান উদাহৰণ চাওঁ আহাচোন। এই কামটো কৰিবলৈ বহুত সময় লাগিব। আজি ৰাতিপুৱা অলপ সময় পঢ়িছোঁ। সদায় কিছু সময় খোজকাঢ়িব লাগে। গুৱাহাটীৰ পৰা নলবাৰীলৈ যাবলৈ 2 ঘণ্টা সময় লাগিব। ৰাতুলৰ বয়স 7 বছৰ 3 মাহ। এনেকুৱা বাক্যবোৰ আমি প্ৰায়ে কৈ থাকোঁ। কাম এটা কৰিবলৈ আমাক সময় লাগে, এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ আমাক সময় লাগিব। সেইদৰে এজন মানুহৰ বয়সত আমি সময়ৰ ধাৰণাটো ল'ব পাৰোঁ। এই সময়বোৰ জুখিব যাওঁতে আমি কিছুমান একক ব্যৱহাৰ কৰোঁ। ছেকেণ্ড, মিনিট, ঘণ্টা, দিন, সপ্তাহ, মাহ, বছৰ আদি এককত সময়ৰ জোখ প্ৰকাশ কৰা হয়। এতিয়া সময়ৰ জোখ সম্পৰ্কে পঢ়িব যাওঁতে আমি এই ঘড়ীটোলৈ মন কৰোঁ আহাচোন। এই ঘড়ীটোত 1-12 সংখ্যা লিখা আছে আৰু 2টা সংখ্যাৰ মাজত 5টা সৰু ঘৰ আছে। এতিয়া তোমালোকে চোৱা, এই সৰু ঘৰ 5টা 2টা সংখ্যাৰ মাজত আছে আৰু 12 আৰম্ভ কৰি আকৌ 12 পাওঁতে এনেকুৱা সৰু ঘৰ 60টা আমি পাৰ হ'ব লগা হয়। এতিয়া তোমালোকে এই কাটাডালৈ মন কৰাচোন। এইডাল হৈছে ঘণ্টাৰ কাটা। এই কাটাডাল চোৱা, এইডাল হৈছে মিনিটৰ কাটা। আৰু এডাল কাটা আছে ক্ষীণ আৰু দীঘল, এইডাল হৈছে ছেকেণ্ডৰ কাটা। ঘড়ীত সাধাৰণতে আমি এই 3ডাল কাটা দেখিবলৈ পাওঁ। কিছুমান ঘড়ীত ঘণ্টা আৰু মিনিটৰ কাটা 2ডাল অকল থাকে। এতিয়া এই ঘণ্টাৰ কাটাডাল 12 আৰম্ভ কৰি আকৌ 12 পাবলৈ হ'লে 12 ঘণ্টা লাগিব, অৰ্থাৎ 12 ঘণ্টাত এপাক ঘূৰিব। একেদৰে মিনিটৰ কাটাডাল সৰু ঘৰ এটা গ'লে আমি 1 মিনিট বুলি কওঁ আৰু ছেকেণ্ডৰ কাটাডাল সৰু ঘৰ এটা গ'লে 1 ছেকেণ্ড বুলি কোৱা হয়। এই ছেকেণ্ডৰ কাটাডাল টিক টিক শব্দ কৰি 1টা 1টা ঘৰ পাৰ হয়। চোৱাচোন তোমালোকে, এইদৰে টিক টিক শব্দ কৰি ছেকেণ্ডৰ কাটাডাল গৈ আছে। 12 আৰম্ভ কৰি টিক টিক শব্দ কৰি যেতিয়া 1 ছেকেণ্ড 1 ছেকেণ্ড গৈ আকৌ 12 পাব, তেতিয়া ছেকেণ্ডৰ কাটাডাল 60 ছেকেণ্ড পাৰ হ'ব আৰু মিনিটৰ কাটাডাল 1টা সৰু ঘৰ পাৰ হ'ব। অৰ্থাৎ আমি জানিম যে 60 ছেকেণ্ড সমান 1 মিনিট। একেদৰে মিনিটৰ কাটাডাল 1টা 1টা ঘৰ গৈ যেতিয়া 12 আৰম্ভ কৰি আকৌ 12 পাব, অৰ্থাৎ 60 মিনিট যাব, তেতিয়া ঘণ্টাৰ কাটাডাল 1টা ডাঙৰ ঘৰ যাব, অৰ্থাৎ 1 ঘণ্টা হ'ব। আৰু আমি জানিম যে 60 মিনিট সমান 1 ঘণ্টা। সময়ৰ জোখ সম্পৰ্কে আমি জানিলোঁ যে 60 ছেকেণ্ড সমান 1 মিনিট আৰু 60 মিনিট সমান 1 ঘণ্টা। এতিয়া আহাচোন আমি ঘড়ী চাবলৈ শিকোঁ। এই ঘড়ীটোলৈ মন কৰাচোন। এই ঘড়ীটোত ঘণ্টাৰ কাটাডাল 1ত আছে আৰু মিনিটৰ কাটাডাল 12ত আছে, অৰ্থাৎ 1 বাজিছে। সেইদৰে এই ঘড়ীটোলৈ চোৱা। এই ঘড়ীটোত ঘণ্টাৰ কাটাডাল 9ত আছে আৰু মিনিটৰ কাটাডাল 12ত আছে, অৰ্থাৎ মিনিটৰ কাটাডাল 12ত থাকি ঘণ্টাৰ কাটাডাল আমাৰ যিটো সংখ্যাত থাকিব সিমান সময় হ'ব, অৰ্থাৎ এই ঘড়ীটোত সময় কম আমি 9, অৰ্থাৎ 9 বাজিছে। এইবাৰ তোমালোকে এই ঘড়ীটোলৈ মন কৰা। এই ঘড়ীটোত ঘণ্টাৰ কাটাডাল 10 অকণমান আগবাঢ়ি গৈছে আৰু মিনিটৰ কাটাডাল এইবাৰ 12ত নাথাকি 12 সৰু ঘৰ 10টা পাৰ হৈ আহিছে, অৰ্থাৎ সময়টো হৈছে 10:10।
এইবাৰ তোমালোকে এই ঘড়িটোলৈ চোৱাচোন। এই ঘড়িটোত একেদৰে ঘণ্টাৰ কাঁটাডাল 4 বাজি গৈছে, অৰ্থাৎ 4 বাজি আগবাঢ়ি গৈ 5 পোৱা নাই ঘড়িটোত ঘণ্টাৰ কাঁটাডাল। আকৌ মিনিটৰ কাঁটাডাল সেই সময়ত 12ৰ পৰা আৰম্ভ কৰি সৰু ঘৰ 40টা পাৰ হৈ আহিছে, অৰ্থাৎ সময়টো হৈছে 4:40। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি এই ভিডিঅ'টোত সময় আৰু সময়ৰ যোগ সম্পৰ্কে কিছু ধাৰণা ল'ব পাৰিলোঁ। তোমালোকে এই ভিডিঅ'টো মন দি চাবা আৰু তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে সময় আৰু সময়ৰ যোগ সময়ৰ একক সম্পৰ্কে জানিব পাৰিবা। ধন্যবাদ।